নমস্কার বন্ধুসকল, আজি আমি ভাৰতীয় কিষাণ সংঘ যুগিবাৰী গাঁও সমিতিত আহি পেলাই উপস্থিত হৈছোঁহি। ইয়াতে আমাৰ মানে ভাইটি অজয় বসুমতাৰীয়ে খেতি কৰিছে, গতিকে এই খেতিডৰা আমি চাবলৈ কাৰণে আহিছোঁ। আৰু আমাৰ লগত আমাৰ আজি ভাৰতীয় কিষাণ সংঘৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ সভাপতি হিমকান্ত গগৈ ডাঙৰীয়াও উপস্থিত আছেহি। আপোনালোকক সম্পূৰ্ণ দৃশ্য দেখাইছোঁ। এইটো আমাৰ সভাপতি হয় ভাৰতীয় কিষাণ সংঘৰ, আৰু আমাৰ ইফালে ইফালে অজয় আছে, অজয় আৰু আমাৰ ইফালে এয়া বৰ্তা আছে, আমাৰ মদন চাহু বৰ্তা, আৰু ইফালে আমাৰ ইয়াত আছে খুৰা আছে, ভিডুৰাম দাস আহিছে। আৰু আপোনালোকক খেতিডৰা ওচৰলৈকে লৈ গৈ আছোঁ। আপোনালোকক কেনেধৰণৰ আমাৰ অজয়ে খেতি কৰিছে সেই খেতিভাগ আপোনালোকক দেখাবলৈ কাৰণে প্ৰয়াস কৰিম। আহক। বন্ধুসকল, আপোনালোকে দেখিছে এয়া অজয়ে বহুত ধুনীয়াকৈ খেতিডৰা কৰি ৰাখিছে। এয়া অজয়ে বিলাহীও কৰি ৰাখিছে, আপোনালোকে দেখিবলৈ পাইছে বহুত ধুনীয়াকৈ বিলাহী খেতি কৰি ৰাখিছে তেওঁ। এয়া আলু খেতি উজৈ ধুনীয়াকৈ আলু খেতিও কৰি ৰাখিছে, আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে কৰিছোঁ আলু আৰু বিলাহী, ৰঙালাও, তাৰপিছত তিয়ঁহ লগাম বুলি কৈছোঁ, আৰু বিলাহী নাই, আৰু বিলাহী লগাইছে, বিলাহী লগাইছে, ৰঙালাও লগাইছে, আলু আছে, ইয়াত আলুত কিবা ভেন্দি লগাম, ভেন্দি লগাম, তাৰপিছত ইয়াতে তিয়ঁহ লগাম, ইফালে জিকা লগাম বুলি, ধুনীয়া জেগাটো, জেগাটো ভাল জেগা, ভালেই জেগা। এয়া ৰঙালাও খেতি কৰি ৰাখিছে অজয়ে। এতিয়া একমাহ পিছত গুটি ধৰিব, সাৰ দিছা ইয়াত, কি সাৰ দিছা? অজয় লগোৱাটো কেনেধৰণৰ হৈছে, কিমান কেনেকুৱা আলু গৈছে সেইটো খান্দিবলৈ চাবলৈ ক'লোঁ অজয়ক, তো দেখুৱাই আছে। আলু ডাঙৰ হৈছে, আলু যথেষ্ট ভাল হৈছে, বহুত ডাঙৰ ডাঙৰ গৈছে, এতিয়াও আলু খান্দিবলৈ খোৱা নাই, যিমান হৈ আছে, আৰু এমাহমান ৰাখি দিলে বহুত ধুনীয়া হ'ব, আলু ইয়াতকৈ আৰু ডাঙৰ যাব বুলি আশা কৰিব পাৰি। আলু ধুনীয়া গৈছে, আমি আলু দিছিলোঁ ইয়াতে, আলুটোৰ নামটো আছিলে আপোনাৰ জলন্ধৰ আছিলে, গতিকে আমি ভাৰতীয় কিষাণ সংঘৰ ফালৰ পৰা যোগান ধৰি দিছিলোঁ আলুটো। ইয়াতে আমি আলুটো খান্দি চাইছোঁ, বহুত ধুনীয়াকৈ আলুটো গৈছে, গতিকে এনেধৰণৰ কৰ্মৰ আজিৰে আমাৰ যুৱকসকলে কৰ্মসংস্থাপনৰ এক মানে বাট মুকলি কৰি ল'ব পাৰে বুলি কৈ মই ভাবোঁ, তো গতিকে এনেধৰণেৰে আগবাঢ়ি যাব লাগে। আৰু ইয়াতে ধুনীয়াকৈ অজয়ে ইয়াতে নিদৰ্শন দাঙি ধৰিছে এইখিনি অঞ্চলত, গতিকে খেতি কৰে বুলি ক'লে এইখিনি অঞ্চলত গোটেইসকলে জানে অজয়ে কৰে বুলি কয়, গতিকে সেয়া এক ভাল কথা বুলি কৈ মই ভাবোঁ, কাৰণ খেতিয়ে একমাত্ৰ ব্যৱস্থা যিটো নেকি আমি ধৰি লওক সংস্থাপনৰ এক বাট মুকলি কৰি ল'ব পাৰোঁ। গতিকে আজিলৈ ইমানেই, আপোনালোকে যদি ভাল পায় নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটি সাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।